নমস্কাৰ। আজি মোৰ এই ইউটিউব ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। উচ্চ গণিত নৱম শ্ৰেণীৰ এটা অতিকৈ টান অধ্যায় সংহতি আজি কিছুমান অংশ মই ছাত্ৰ ছাত্ৰীসকলক সহজ কৰিবলৈ বিচাৰিছোঁ। এইটোৱেই হৈছে সেইটো অধ্যায়, সংহতি। ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ কিছু কথা ভালদৰে বুজিব নোৱাৰে। সেই কথাসমূহক মই আজি ভালদৰে বুজাবলৈ চেষ্টা কৰিছোঁ। ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব, ভাল পালে লাইক কৰিব, কিবা ভুল হ'লে কমেণ্ট বক্সত লিখি যাব। তেনেহ'লে আহক আমি সেই অংশটোলৈ যাওঁ। এই সংহতি অধ্যায়ৰ কিছু অংশ মই ইয়াৰ আগৰ ভিডিঅ'ত প্ৰকাশ কৰিছিলোঁ, তাৰ পিছৰ পৰা আমি চাওঁ আহক। আজিৰ ভিডিঅ'ত আছে সেই বিধিকেইটা: বৰ্গসম বিধি, সন্মিলন বিধি, বিনিময় বিধি, বিতৰণ বিধি, তৎসম বিধি, পূৰক বিধি, ডিমৰ্গানৰ বিধি। আহক এই বিধিকেইটা সত্যতা তালিকাৰ সহায়ত প্ৰমাণ কৰোঁ। এইটো হৈছে বৰ্গসম বিধি। প্ৰথম, পি বিযোজন পি সমান পি। প্ৰথমতে পি টি আৰু এফ ধৰা হ'ল। পি সেইদৰে টি আৰু এফ থাকিব, পি বিযোজন পি। বিযোজন হ'লে টি টি টি, বিযোজন হ'লে এফ এফ এফ। এতেকে প্ৰমাণিত। আহক পিছৰটোলৈ। দুই নম্বৰ, পি যোজন পি সমান পি। পি হ'লে টি এফ, পি হ'লে টি এফ, পি পি যোজন কৰিলে টি টি টি, এফ এফ এফ। এইবাৰ আহিল সন্মিলন বিধি। সন্মিলন বিধি হ'ল পি বিযোজন কিউ হ'ল বিযোজন আৰ সমান পি বিযোজন কিউ বিযোজন আৰ হ'ল। পি, যদি আমি জানো যে যদি তিনিটা সংখ্যা থাকে তেনেহ'লে প্ৰথমটোত চাৰিটা টি ধৰিব লাগিব প্ৰথমতে, পিছত চাৰিটা এফ। সেইদৰে দ্বিতীয়টোত প্ৰথমতে দুটা টি, তাৰপিছত দুটা এফ, তেনেদৰে দুটা দুটা কৰি ধৰিব লাগিব। তাৰ শেষৰ একেবাৰে শেষৰটোত পথ এটা এটাকৈ ধৰিব লাগিব। সেইদৰে আমি পি বিযোজন কিউ, পি কিউ, টি টি টি, টি টি টি, টি এফ টি, টি এফ টি, এফ টি টি, এফ টি টি, এফ এফ এফ, এফ এফ এফ। ঠিক একেদৰে আমি পি কিউ আৰ কিউ বিযোজন আৰৰো কৰিব লাগিব। সেইদৰে পি বিযোজন কিউৰ উলিয়াই লোৱাৰ পাছত আমি পি বিযোজন কিউ সংখ্যাকেইটাক আৰৰ লগত বিযোজন কৰিম। তেতিয়া টি টি টি, এফ টি টি, টি টি টি, তেনেকৈ উলিয়াব পাৰিব। সেইদৰে পি বিযোজন হ'ল কিউ বিযোজন আৰ, ব্ৰেকেট ক্লোজ। সেইদৰে আমি পাৰিম যে পিৰ লগত বিযোজন কৰিব লাগিব কিউ বিযোজন আৰক, কিউ বিযোজন আৰক পিৰ লগত বিযোজন কৰিব লাগিব, তেতিয়া আমি সেই সংখ্যাকেইটা পাম। আৰু যদি এইফাল আৰু এইফাল দুইফাল সমান হয় তেনেহ'লে আমি এই চিনডালৰ সহায়ত আমি সত্য বুলি প্ৰমাণিত কৰিব পাৰিম। এই তালিকাখন সম্পূৰ্ণ কৰিবলৈ আমি ইয়াৰ আগৰ ভিডিঅ'টোত দিয়া পাঁচখন চাৰ্টৰ কথা মনত ৰাখিব লাগিব। ইয়াৰ পাছত আহিল বিনিময় বিধি। দুটা সংখ্যা থাকিলে প্ৰথমতে দুটা, তাৰপিছত দুটা টি, তাৰপিছত দুটা এফ।
পিছত দ্বিতীয়টোত এটা এটাকৈ ধৰিব লাগিব। পি লগত কিউ বিযোজন কৰিলে টি টি টি, টি এফ টি, এফ টি টি, এফ এফ এফ, সেইদৰে কিউ বিযোজন পি, কিউ আৰু পি, টি টি টি, টি এফ টি, এফ টি টি, এফ এফ এফ, এইডাল সত্য, এটাকে সত্য। এবাৰ আহিব তৎসম বিধি, পি তৎসম বিধি, পি আৰু টি, পি এটা থাকিলে টি আৰু এফ, টি মানে সত্য, দুয়োটাতে টি, পি যোজন টি, টি টি টি, এফ টি এফ, আৰু পি মানে পি, এটাকে সত্য। দ্বিতীয়টো পি যোজন এফ ইকুৱেল টু এফ, পি মানে টি এফ, এফ মানে ফল্চ, এফ এফ, পি যোজন এফ ইকুৱেল টু টি এফ এফ, এফ এফ এফ, এফ ইকুৱেল টু ফল্চ, এফ এফ, এটাকে সত্য। এবাৰ আহিলে পূৰক বিধি, পূৰক বিধি, পি বিযোজন নঙ্গ্যাৰ্থ পি ইজুকুৱেল টু টি, পি মানে টি এফ, নঙ্গ্যাৰ্থ পি, টিৰ ওলোটা এফ, এফৰ ওলোটা টি, সেইদৰে পি বিযোজন নহয় পি, পি টি এফ টি, এফ টি টি, আৰু টি মানে সত্য, টি টি, এটাকে সত্য। ইয়াৰ পাছৰটো নঙ্গ্যাৰ্থ থ বেকেট নাঙ্গ্যাৰ্থ পি, বেকেট ক্লোজ ইজুৱেল টু পি, পি টি, নাঙ্গ্যাৰ্থ পি এফ, নাঙ্গ্যাৰ্থ, নাঙ্গ্যাৰ্থ পি টি, পি টি, এটাকে সত্য। এইবাৰ আহিলে ডি মৌগানৰ বিধি, নাঙ্গ্যাৰ্থ পি বিযোজন কিউ ইজুৱেল টু নাঙ্গ্যাৰ্থ পি যোজন নাঙ্গ্যাৰ্থ কিউ, পি দুটা সংখ্যা থাকিলে দুটা টি, প্ৰথমটোত দুটা এফ, দ্বিতীয়টোত এটা এটাকৈ, নাঙ্গ্যাৰ্থ মানে নহয় টি, নহ'লে এফ, টি নহ'লে এফ, এফ নহ'লে টি, এফ নহ'লে টি, এইদৰে একেদৰে নাঙ্গ্যাৰ্থ কিউ কৰিব লাগিব, একেদৰে পি বিযোজন কিউ মানে পি কিউ, টি টি টি, টি এফ টি, এফ টি টি, এফ এফ এফ, সেইদৰে নাঙ্গ্যাৰ্থ পি কিউ, টি নাঙ্গ্যাৰ্থ এফ, টিৰ নাঙ্গ্যাৰ্থ এফ, টিৰ নাঙ্গ্যাৰ্থ এফ, এফৰ নাঙ্গ্যাৰ্থ টি, ঠিক সেইদৰে নহয় পি যোজন নহয় কিউ, এনেকে নহয় পি টি এফ, এফ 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 এফ, এনেকে দুয়োটা সত্য। আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে যদি চাই নিশ্চয় ভাল পালে তেনেহ'লে আমাক লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। ইয়াৰ পাছৰখিনি আন এটা ভিডিঅ'ত দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ। ধন্যবাদ।